সাবস্ক্রাইব কৰক আমাৰ ইউটিউব চেনেল আৰু সকলোতকৈ আগত নটিফিকেশ্যন পাবলৈ বেল আইকনটো টিপি দিয়ক। নমস্কাৰ বন্ধুসকল, পুনৰ আপোনালোকক ইউটিউবত স্বাগতম জনাইছোঁ। মই সিমনৰ বৰাই পুনৰ নিয়োগ সম্পৰ্কীয় এটা ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিছোঁ আৰু আপোনালোকে চাই আছে ৰিক্ৰুইটমেণ্ট চি কে। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, আজি যিটো নটিফিকেশ্যন ওলাইছে এইটো ওলাইছে ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল ছিলেকশ্যন অৰ্থাৎ IBPSৰ দ্বাৰা ওলাইছে। আৰু এই যিটো নটিফিকেশ্যন ওলাইছে এইটো হৈছে স্পেচিয়েলিষ্ট অফিচাৰৰ কাৰণে একচুৱেলি। আৰু এই নটিফিকেশ্যনটো হৈছে কমন ৰিক্ৰুইটমেণ্ট অফ প্ৰচেছ ফৰ ৰিক্ৰুইটমেণ্ট অফ স্পেচিয়েলিষ্ট অফিচাৰ ইন পাৰ্টিচিপেটিং অৰ্গেনাইজেশ্যন CRP SPL 8। আৰু ইয়াৰ বিষয়ে ডিটেইলছ IBPS.in ৱেবছাইটত পোৱা যাব। গতিকে আপোনালোকে ৱেবছাইটটো চাই ইয়াত এপ্লাই কৰিব পাৰিব। তো এপ্লাই কৰাৰ আগতে আমি জানো যাওক ইয়াত মেইনলি দুটা ফেজত হ'ব, প্ৰিলিমিনেৰী আৰু মেইন, আৰু তাৰ পাছত হ'ব ইণ্টাৰভিউ। আৰু ইয়াত পোষ্টবিলাক আছে IT অফিচাৰ স্কেল 1 এক নম্বৰ, 2 নম্বৰ হৈছে এগ্ৰিকালচাৰ ফিল্ড অফিচাৰ স্কেল 1, ৰাজভাষা অধিকাৰী স্কেল 1, ল অফিচাৰ স্কেল 1, HR অৰ্থাৎ হিউমেন ৰিচোৰ্চ অৰ পাৰ্চনেল অফিচাৰ স্কেল 1, মাৰ্কেটিং অফিচাৰ স্কেল 1। আৰু যদি পৰীক্ষাটো পাছ কৰে ইয়াৰ ভেলিডিটি থাকিব 31/3/2020 চনলৈকে স্কোৰ কাৰ্ডটোৰ ভেলিডিটি থাকিব। আৰু ইয়াত পাৰ্টিচিপেটিং অৰ্গেনাইজেশ্যনবিলাক আছে, যিবিলাক আমাৰ বেংক আছে নেশ্যনেলাইজ প্ৰায়বিলাকে ইয়াত আছে। এলাহাবাদ বেংকৰ পৰা বিজয়া বেংকলৈকে যিমানখিনি আছে গোটেইখিনি আছে। আৰু ইয়াত মেইন এক্সামিনেশ্যন ডেট আৰু কেতিয়া ৰিজাল্ট দিব তাৰ এখন লিষ্ট দিছে, তালিকা দিছে। আৰু লিষ্টখনৰ মতে অনলাইন এক্সামটোৰ কাৰণে এপ্লিকেশ্যনখন কৰিব পাৰিব, এডিট কৰিব পাৰিব আৰু সংশোধন কৰিব পাৰিব 6 নৱেম্বৰৰ পৰা 6 নৱেম্বৰৰ ভিতৰত। আৰু ফিজটো অনলাইনে পে'মেণ্ট কৰিব লাগিব, ফিজটো পে'মেণ্ট কৰা ডেটটো হৈছে 6/11/2018 কণ্টেণ্ট এখন ডাউনলোড কৰিব পাৰিব প্ৰিলিমিনেৰী কাৰণে 12/2018 চনত। অনলাইন এক্সামিনেশ্যন প্ৰিলিমিনেৰীটো হ'ব 29/12/2018 আৰু 30/12/2018 তাৰিখে। ৰিজাল্টটো দিব 2019 চনত আৰু মেইন এক্সামৰ কাৰণে কণ্টেণ্ট এখন উলিয়াব পাৰিব 2019 চনত। আৰু মেইন এক্সামটো হ'ব 2019 চনৰ 27/27 তাৰিখে। আৰু ৰিজাল্ট ডিক্লেৰেশ্যন কৰিব 2019 ফেব্ৰুৱাৰীত। আৰু কল এটা এখন ইণ্টাৰভিউৰ কাৰণে 2019 ফেব্ৰুৱাৰীতে ডাউনলোড কৰিব পাৰিব। আৰু ইণ্টাৰভিউটো হ'ব 2019 ফেব্ৰুৱাৰীত। আৰু প্ৰভিজনেল এলটমেণ্ট অৰ্থাৎ প্ৰভিজনেল এলটমেণ্ট দিব 2019 এপ্ৰিল, অৰ্থাৎ ফাইনেল ৰিজাল্টটো ওলাব। এতিয়া ইয়াত এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে, এইখিনি ডিটেইলছ আপোনালোকে ৱেবছাইটটোত গৈ নিজে নিজৰ মতে এলিজিবিলিটি চেক কৰি ল'ব। আৰু ইয়াত এজ দিয়া আছে, এজৰ মিনিমাম হৈছে 20 ইয়েৰ্ছ, মেক্সিমাম হৈছে 30 ইয়েৰ্ছ, অৰ্থাৎ 2/11/1988 চনৰ পৰা 1/11/1998 চনৰ ভিতৰত জন্ম হোৱা হ'ব লাগিব। নেক্সট আছে এডুকেশ্যন কোৱালিফিকেশ্যন এজ অন 26/11/2018 অৰ্থাৎ 26 নৱেম্বৰৰ ভিতৰত এডুকেশ্যন কোৱালিফিকেশ্যনটো কি হ'ব লাগিব ইয়াত ডিটেইলছ দিয়া আছে। তো ইয়াৰ বিষয়ে গোটেইখিনি ডিটেইলছ নকওঁ, থ্ৰুতে কৈ থওঁ IT অফিচাৰৰ কাৰণে মিনিমাম 20 ইয়েৰ্ছ, মেক্সিমাম 30 ইয়েৰ্ছ, লগতে ইয়াৰ কাৰণে হ'ব লাগিব 4 ইয়েৰ ইঞ্জিনিয়াৰিং অৰ টেকনলজি ডিগ্ৰী ইন কম্পিউটাৰ চায়েন্স অৰ কম্পিউটাৰ এপ্লিকেশ্যনছ অৰ ইনফৰমেশ্যন টেকনলজি, ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন অৰ ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন অৰ ইলেক্ট্ৰনিক্স এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যন অৰ বি আছে পষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন, ইলেক্ট্ৰনিক্স এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যন অৰ কম্পিউটাৰ চায়েন্স অৰ ইনফৰমেশ্যন টেকনলজি অৰ কম্পিউটাৰ এপ্লিকেশ্যনছ অৰ গ্ৰেজুৱেট হেভিং পাছ ডেক বি লেভেল।
নেক্সট আছে এগ্রিকালচাৰ ফিল অফিচাৰ কাৰণে ডিটেইলছ দিয়া আছে যিহেতু বহুতো ডিগ্ৰী দিয়া আছে গতিকে আপোনালোকে এখন নিজে চাই ল'ব ৰাজভাষাৰ কাৰণে কেনেকৈ দিয়া আছে ল অফিচাৰ কাৰণে দিয়া আছে আৰু মাৰ্কেটিং অফিচাৰ হিউমেন ৰিচোৰ্চ হ'বৰ কাৰণে ইয়াত দিয়া আছে গতিকে আপোনালোকে এখন নিজে চেক কৰি ল'ব নেক্সট এতিয়া মেইন পইণ্টটো হৈছে ৰিজাৰ্ভেশ্যন ৰিজাৰ্ভেশ্যন আছে শ্বিডিউল কাষ্ট শ্বিডিউল টাইপৰ কাৰণে আছে পাঁচ বছৰ আদাৰ বেগ ক্লাছ ক্লাছৰ কাৰণে আছে থ্ৰী ইয়াৰ্ছ তিনি বছৰ আৰু পাৰ্চনছ উইথ ডিজেবিলিটি শাৰীৰিকভাৱে অক্ষম লোকৰ বাবে আছে দহ বছৰ এক্স ছাৰ্ভিচমেন আৰু আগৰ যদি কিবা আছে মিলিটেৰী বা এনেকুৱা ফিজিকেল অৰ ফিজিকেল ডিজেবিলিটি এক্টিভিট টু মিলিটেৰী ছাৰ্ভিচ যদি আৰ্মিত থাকোঁতে যদি কিবা দুখ চুখ পাইছিলে তেনেকুৱা যিসকল আছে কেণ্ডিডেট তেওঁলোকৰ কাৰণে পাঁচ বছৰ ৰিলেক্সেশ্যন আছে আৰু জম্মু কাশ্মীৰৰ কাৰণে জম্মু কাশ্মীৰৰ যিসকল কেণ্ডিডেট হ'ব তেওঁলোকৰ কাৰণে পাঁচ বছৰ ৰিলেক্সেশ্যন এটা আছে আৰু ঊনৈছশ চৌৰাশী চনৰ যিটো বিক্ষোভ হৈছিলে সেইটোত যিসকল এফেক্ট হৈছিলে সেইসকলৰ কাৰণে পাঁচ বছৰৰ সংৰক্ষণ এটা আছে আৰু বাকী যিমান ডিটেইলছ আছে আপোনালোকে ৱেবছাইটত গৈ চাই ল'ব ৱেবছাইটটো হৈছে IBPS.in এইটো হৈছে আজিৰ ন'টিফিকেশ্যন আশা ৰাখিছোঁ আপোনালোকে আজি এই ন'টিফিকেশ্যনটো ভাল পালে যদি ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে আপোনাৰ লগতে যাতে আৰু দহজনৰো উপকাৰ হয় ধন্যবাদ।